এবার দিন হয় আজি ধরো 25-30 বছরে হল এনেকুয়া জলি জন্য রাস্তা আর এই বারিখা ডাঙার হইলে আপনার পানি উঠে রাস্তাত হ্যাঁ আর এখান দলং তো চাই আছে আপনাদের কেনেকুয়া দলং এখান ডাঙার গাড়ি আইলে ইটাই লগে লগে ভাঙি যাব সে কারণে আমি সরকারকে অনুরোধ জানাও আমার এই রাস্তাটুর রাস্তার কামও হবা লাগে এফালে আপনার ব্রিজটুও হবা লাগে আবেদন নিবেদন আমি যদিও করছো আমার সেগুলা কোনো কামত আহা নাই কারণ কারণ এমএলএও যেনেকুয়া ঠিকাদারও হেনেকুয়া সংসদও হেনেকুয়া সংসদ ইত্যাদি আমি দেখাই পা নাই আব্দুল খালেক অবগত করেছিল করেছিল কিন্তু এগুলা জায়গা পিছপরা বলে তাহন নাহে পিছপরা অঞ্চল নালগে তার ভোটর টাইমত লাগে বাদ বাকি টাইমত নালগে এনেকুয়া হল রাস্তার অবস্থা গোটাইখানি রাস্তায় গেলে গম পাব আর উত্তরমুখী গেলে গম পাব ইটু ব্রিজর বা আপনার উত্তরমুখী গেলে নাই বলে 15খান গাঁও আছে এইটু রাস্তায় সব আহা যাওয়া ইফালে আপনার মাঝদি স্কুলত যায় সতলা স্কুলত যায় সব ল'ৰা ছোৱালী স্থানীয় বিধায়ক আছিল তেখেতে গুরুত্ব আরোপ করা নাই নেকি গুরুত্ব আরোপ করা নাই মানে ভুড়ো জিকার পিছত আর আমি দেখা পা নাই এগুলা অঞ্চলত আইসে নাইছে একদিন লগ পা নাই আমি জনাইছে আমার ঠিকাদার মাখাই জনাইছে জনাইলেও মানে কামত হওয়া নাই এগুলা আনি গেছে সব হয় মই আন এজন লগৰ পৰা জানিব খুজিম এইটো ৰাস্তাৰে আপোনালোকে দিনে নিশাই অতিবাহিত যাতায়াত কৰি আছে পৰিৱেশটো মানে আমাৰ এইখিনি জাগা গাদীখালী পামত বিৰাট অশান্তি অশান্তি মানে এইখিনি বাৰিষা আহিলে ৰাস্তাটো মানে যাব নোৱাৰা হৈ যায় হাঁ আমাৰ ইয়াৰে যিবিলাক হয়তো যিবিলাক স্থানীয় বিধায়ক আছে বিধায়কৰ কাণ হান নাই আমাৰ ইয়াৰে যিবিলাক ঠিকাদাৰ আছে ঠিকাদাৰো মানে সেনেকুৱাই তাৰমানে কিবা এটা ক'ব কিবা এটা কৰি ফেলে আমাৰ ইয়াৰে জাগাৰ মানুহখিনি সিমান ঠিক নহয় আমি কিবা এটা কৰিলে মানে বহুত কিবা কিবি হৈ যায় এইবিলাক তাতে বহুতবাৰ আমি আবেদন কৰিছোঁ জাকির হোসেন শিকদাৰ আমাৰ জাকির হোসেন শিকদাৰক বহুতেই ৰাস্তাৰ কাৰণে বিৰাট আবেদন কৰিছোঁ আমাৰ বহুতবাৰ গাড়ী আমি বেটাৰী ৰিক্সা চলাওঁ আমাৰ গাড়ী কিবাখনো পৰি গৈছে এই দলংখনতো পৰি গৈছে এই দলংখনৰ পৰা তিনিখন গাড়ী পৰি গৈছে আমাৰ অসুবিধা বিৰাট অসুবিধা আমি সেইকাৰণে আমি আপোনালোকৰ সন্মুখ চেনেলে দি আমি আবেদন কৰিছোঁ যাতে আমাৰ অতি সোনকালে এই ৰাস্তাটো আমাৰ হৈ যায় আৰু ব্ৰিজখন হৈ যায় অঁ মই আপোনাৰ ওচৰলৈ আকৌ আহিম এই মুহূৰ্তত মই এজন পথচাৰীৰ পৰা কিছু জানিব খুজিম কি ক'ব অসুবিধা কেনেকুৱা সৃষ্টি হৈছে এইটো আমাৰ পঞ্চগ্ৰামৰ মানে মেইন পথ হয় গতিকে এইটো ৰাস্তাত আপোনাৰ যায় বহুত অসুবিধা হৈ আছে মোটামুটি আজি আমি মানে সৰুৰ পৰা এইটো ৰাস্তা এনেকুৱাই দেখা পাই আছোঁ মাজে মাজে ইয়াতে নাও দিছিলে আগতে এতিয়া দলং দিছে দলঙৰ মাজত যদি মানে গাড়ী আহে গাড়ী ফাঁচি যায় ফাঁচি যোৱাৰ পৰা আৰু এখন ৰাস্তা বৰষুণৰ মাজতো আমি চলবাই নোৱাৰোঁ তেতিয়া এখন গাড়ী অহাৰ লগে লগে আমি গোটেই গাড়ীটো ফাঁচি যোৱাৰ লগে লগে আমি দুয়োফালে ব্লক হৈ যাওঁ স্কুল কলেজৰ ছাত্ৰ ছাত্ৰী বহুত অসুবিধা হৈ আছে সময়মতে ৰাস্তাদি আহিব নোৱাৰে আপোনাৰ যায় বকা চকা পূৰা লাগি হৈ থাকে ৰাস্তাটো বহুত বেয়া হৈ থাকে হয় নিশ্চিতভাৱে ক'ব লাগিব যে এয়া সাংসদ আব্দুল খালেকৰ সমষ্টি এয়া বিধায়ক জাকির হুছেইনৰ সমষ্টি আৰু বৰ্তমান সময়ছোৱাত চৰকাৰৰ যি অভিলাষী আঁচনি আছে সেই অভিলাষী আঁচনিৰ পিছপৰি ৰৈছে এই অঞ্চলসমূহ য'ত এই পথ জৰাজীৰ্ণ অৱস্থাৰে আহিবলগীয়া হৈছে শতাধিক লোক য'ত কাঠৰ দলং এখন অৱস্থিত আছিল যি কাঠৰ দলং মোৰ সহযোগীয়ে দেখুৱাব এনেকুৱা বিপদসংকুল ৰাস্তাৰে কণ কণ ছাত্ৰ ছাত্ৰী ইয়াত আহিবলগীয়া হৈছে কিন্তু কাণ হাৰ নাই বিধায়ক জাকির হুছেইন শিকদাৰ আৰু সাংসদ আব্দুল খালেক বারম্বার আবেদন নিবেদন করার পিছতো কোনো গুরুত্ব আরোপ নকরিলে তেওঁলোকে কিন্তু এতিয়া রাইজ ক্ষোভিত হৈছে আৰু তেওঁলোকৰ মনৰ ভাব যি আছিল সেই প্ৰকাশ কৰিছে এতিয়া স্থানীয় লোকে অতি সোনকালে এই দলংখন পুনৰ নিৰ্মাণ কৰি ৰাইজক সকাহ দিব বুলি আবেদন জনায়।